দেশৰ আহত সংখ্যক স্বাধীনতা দিবস উদযাপনৰ বাবে সাজু হৈছে গহপুৰ মহকুমা প্ৰশাসন। ইতিমধ্যে গহপুৰ মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখৰ যি কুচকাৱাজ ক্ষেত্ৰ আছে তাত অসম পুলিচৰ দল, এন চি চিৰ কেডেটসকল, স্কাউট গাইডৰ কেডেটসকল বা বিভিন্ন বিদ্যালয়ৰ শিক্ষাৰ্থীসকলে ইতিমধ্যে যি পেৰেডত অংশগ্ৰহণ কৰা দেখা গৈছে, মোৰ সতীৰ্থই দেখাব এইসমূহ দৃশ্য। আৰু ইয়াত কেইবাটাও দলে অংশগ্ৰহণ কৰিছে গহপুৰৰ বিভিন্ন প্ৰান্তৰ, তাৰ সমান্তৰালকৈ অসম আৰক্ষীৰ দলসমূহ আছে। আমি আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আহত সংখ্যক স্বাধীনতা দিৱসৰ বাবে আপোনালোকে সুন্দৰ প্ৰস্তুতি আৰম্ভ কৰিছে, কিমানটা দল আছে আৰু এইবাৰ কেনেদৰে প্ৰস্তুতিখিনি আৰম্ভ কৰিছে? আমাৰ আগন্তুক স্বাধীনতা দিৱস উপলক্ষে গহপুৰ মহকুমা প্ৰশাসনৰ ফালৰ পৰা সকলো ধৰণৰ প্ৰস্তুতি ইতিমধ্যে আৰম্ভ হৈছে আৰু আজি আমাৰ দুদিন আগৰ পৰাই ইয়াত কুচকাৱাজৰ অনুশীলন কৰি থকা হৈছে। এই কুচকাৱাজত আমাৰ প্ৰায় 14টা দল আহিছে স্কুলৰ পৰা আৰু কলা আমাৰ ছয়দুৱাৰ কলেজৰ পৰা, লগতে অসম আৰক্ষীৰ দল আছে আৰু ইয়াত আমাৰ মেডিকেল টীম আৰু ছাত্ৰ ছাত্ৰীসকলৰ বাবে আমি ৰিফ্ৰেছমেণ্টৰ যোগাৰ কৰা হৈছে। ইয়াতে আপোনাৰ কি কি সাংস্কৃতিক কাৰ্যসূচী ৰখা হৈছে যিহেতু দেশপ্ৰেমমূলক নিশ্চয় কাৰ্যসূচী থাকিব ইয়াত? হয়, ইয়াত আমাৰ স্বাধীনতা দিৱস উদযাপনৰ উপলক্ষে আমি ইয়াত সাংস্কৃতিক অনুষ্ঠানো আয়োজন কৰা হৈছে তথা ইয়াত সম্বৰ্ধনা অনুষ্ঠান, বঁটা বিতৰণী অনুষ্ঠান, এনে বহুকেইটা অনুষ্ঠান আমাৰ থাকিব। হয়, নিশ্চয় পুনৰ সতীৰ্থক দেখাবলৈ অনুৰোধ কৰিছোঁ। এয়া হৈছে দৃশ্য আৰু এনেদৰে পেৰেড অনুশীলনৰ বাবে তেওঁলোক সাজু হৈছে। আজি দুদিন হ'ল এনেদৰে তেওঁলোকে পেৰেডত অংশগ্ৰহণ কৰি থকা পৰিলক্ষিত হৈছে। নিশ্চয় এইটো স্কাউট গাইডৰ দল নহয় জানো? এইটো কি দল? নেভি। কেনেকুৱা প্ৰস্তুতি কেনেকুৱা হৈছে? চলিছে আৰু। চলিছে। কোন স্কুলৰ তোমাৰ? গহপুৰ হাই ছেকেণ্ডাৰী স্কুল। কিমান আহিছে তোমালোকৰ? 24। 24 হয়। এইবাৰ প্ৰথম নে আগতেও পেৰেডত অনুশীলন কৰিছে? আগতেও কৰিছোঁ। আগতেও কৰিছোঁ। হয়, নিশ্চয়। আৰু এনেদৰে এতিয়া গহপুৰত আহত সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে পূৰ্ণ প্ৰস্তুতি চলি থকা পৰিলক্ষিত হৈছে গহপুৰ মহকুমাধিপতি কাৰ্যালয়ৰ কুচকাৱাজ ক্ষেত্ৰত। আৰু স্বাধীনতা দিৱসৰ দিনটোত বিভিন্ন দেশপ্ৰেমমূলক সাংস্কৃতিক অনুষ্ঠানো থাকিব, গতিকে এতিয়া পূৰ্ণোদ্যমে চলিছে কুচকাৱাজ ক্ষেত্ৰত পেৰেডৰ অনুশীলন।